নমস্কাৰ সকলোকে মোৰ নতুন ব্লগলৈ স্বাগতম জনাইছোঁ। আজি আমি গৈ আছোঁ গুৱাহাটী মহানগৰীৰ ওচৰতে এখন ধুনীয়া ঠাই। সেই ঠাইখনৰ আপোনালোকক মই যিমানখিনি পাৰোঁ দেখুৱাব কাৰণে চেষ্টা কৰিম। গতিকে ব্লগ পলম নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। বৰ্তমান মই উপস্থিত আছোঁ টুৱাইলাইট ৰিভাৰ চাইড ৰিজৰ্টত। আমি এতিয়া উজান বজাৰৰ খাৰঘুলি হৈ যিটো চেক্টৰ ওৱানৰ ৰাস্তা, সেই ৰাস্তাটোৰে গৈ আছোঁ আমাৰ গন্তব্য স্থানলৈ। এই ৰিজৰ্টখন আছে চন্দ্ৰপুৰৰ পানীঘাইটি। আৰু মই আপোনালোকক গোটেই ৰিজৰ্টখনৰ ভিউটো এবাৰ দেখুৱাবৰ কাৰণে চেষ্টা কৰিছোঁ। আপোনালোকে যদি এই ৰিজৰ্টখনলৈ সৰু ল'ৰা ছোৱালীৰ লগত লৈ আহে, তেতিয়া সৰু ল'ৰা ছোৱালীৰ বাবে খেলাৰ কাৰণে ইয়াতে ধুনীয়া ধুনীয়া খেলাৰ সামগ্ৰী আছে, আৰু ইয়াতে আহি তেওঁলোকেও দিনটো ধুনীয়াকৈ উপভোগ কৰিব পাৰিব। মই আপোনালোকক গোটেই ছাইডবিলাক দেখুৱাবৰ কাৰণে চেষ্টা কৰিম, আৰু এইটো ছাইডতো কি আছে তাকে চাই আহোঁ। আৰু এওঁলোকে যিটো ডিজাইন কৰিছে নহয়, সঁচাকৈ বহুত ধুনীয়া ডিজাইন কৰিছে। এইটো এটা আইনাৰ বটলবিলাকেৰে ধুনীয়া ডিজাইন এটা কৰিছে। এইখন এখন সৰু মুকলি মঞ্চ, আৰু ইয়াতে কিছুমান সৰু সুৰা ইয়াতে প্ৰগ্ৰেমো হয়। আপোনালোকক মই আজিৰ ভিডিঅ'টোত যিমানখিনি পাৰোঁ দেখুৱাবৰ কাৰণে চেষ্টা কৰিম। আপোনালোকে কিন্তু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নিশ্চয় নাপাহৰিব। বহুত ধুনীয়াকৈ সজাইছে এওঁলোকে, আপোনালোকে নিশ্চয় আহিব ইয়ালৈ আৰু বহুত ভাল পাব ইয়াত আহি। এই ৰিজৰ্টখনত কিছুমান বস্তু আচৰিত লাগিছে। এতিয়া আপোনালোকে এই গাড়ীৰ অলাগতিয়াল এই ৰিংবিলাক চাওক, এই ৰিংবিলাক তেওঁলোকে ইয়াতে ইমান ধুনীয়াকৈ সজাইছে, সজাই গোটেইখিনি ইয়াতে বহা আসন কৰি দিছে, আৰু ইয়াতে এখন গাড়ীও ধুনীয়াকৈ তেওঁলোকে থৈ দিছে। এতিয়া গাড়ীখনত ময়ো এবাৰ বহি চাওঁ। মজা ধুনীয়াকৈ তেওঁলোকে ইয়াতে থৈ দিছে। ক'ত যাবা? চন্দ্ৰপুৰ যাবা? ক'ত যাবা? গাড়ী চলাবা? ডাঙৰ মই তোমালোক নদী হয়? মই চলাম, মই চলাম, মই চলাম, তুমি চলাবা? আহা চলোৱা। আৰু ইয়াতে আপোনালোকে চাওক, যথেষ্ট শহাপহু তেওঁলোকে ইয়াতে পুহি ৰাখিছে। সঁচাকৈ কৈছোঁ, ইয়াতে আহিলে আপোনালোকে বহুত ভাল পাব, কাৰণ কিয় ইয়াৰে যিটো পৰিৱেশ তেওঁলোকে সৃষ্টি কৰিছে সঁচাকৈ অপূৰ্ব পৰিৱেশ। দূৰৰ পৰা দেখা পালোঁ ৰিজৰ্টখনৰ এটা আনকমন বস্তু, এনেকুৱা বুকশ্বেল্ফ থকা আগতে দেখা। আৰু এইটো এটা সঁচাকৈ প্ৰশংসনীয় বিষয়, কাৰণ মানুহে যেতিয়া খানাৰ অৰ্ডাৰ দিয়ে তেতিয়া অলপ হ'লেও টাইম লাগে, আধা ঘণ্টা 20 মিনিট এনেকুৱা টাইম লাগে। তেতিয়া সকলোৱে ইয়াতে কিছুমান বহুত ভাল ভাল কিতাপ আছে, ধৰ্মীয় গ্ৰন্থও আছে বা কিছুমান ইতিহাসৰ কিতাপো আছে, সেইবিলাক আপুনি ইয়াতে চাই টাইমটো পাছ কৰিব পাৰিব। বহুত সময় ঘূৰিলোঁ যিহেতু ৰিজৰ্টখন বহুত ডাঙৰ হয়, গোটেইখিনি চাই ঘূৰোঁতে বহুত টাইম লাগিল। এতিয়া খাবৰ কাৰণে আহিলোঁ, আৰু এইটো এটা ওপৰত ধুনীয়া খোৱাৰ জেগা আছে। এতিয়া খানাৰ অৰ্ডাৰটো দিওঁ, খাওঁ, ঘৰলৈ যাওঁ। প্ৰথম চুপ অৰ্ডাৰ দিছিলোঁ, এয়া চুপ আহি পালে। এতিয়া আমাৰ খানা আহি পালে, খানাখিনি খাওঁ আৰু সোনকালে ঘৰত যাওঁ, কাৰণ বতৰো বহুত বেয়া যিহেতু। আপোনালোকক মই আজি এই টুৱাইলাইট ৰিজৰ্টত যিমানখিনি পাৰোঁ দৃশ্য দেখুৱাবৰ কাৰণে চেষ্টা কৰিলোঁ। আপোনালোকে আজি মোৰ ভিডিঅ'টো চাই কেনেকুৱা পালে মোক জনাবলৈ নাপাহৰিব। চেনেলটো ছাবস্ক্ৰাইব কৰিব, ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। পুনৰ এটা ভিডিঅ'ৰে আকৌ লগ পোৱাৰ আশাৰে আজিলৈ এৰিছোঁ। ধন্যবাদ।